কি খবর? গুড মর্নিং। আজি হল শনিবার, আজি ছেটারডে আৰু ভিডিওটো আৰম্ভ কৰিছো। তলে ৰাতিপুৱাৰ সময় এতিয়া হল ৰাতিপুৱাৰ সময় আৰু ৰাতিপুৱা গা পা ধুলো, ধুই ৰাতিপুৱা খাবৰ কাৰণে আহাৰৰ যোগাৰ কৰি আছো। ব্ৰেকফাষ্ট একেবাৰে চাহৰ লগতে খাই দিম আৰু, ৰাতিপুৱা চাহ কাপৰ লগতে একেবাৰে মানে খাই দিম আৰু। বেলেগকৈ আকৌ বোলে ৰুটি চুটি বনাব নাই আৰু। বনাইছো মই, আপোনালোকক দেখাই আছো। কিন্তু আটা, অকল আটা আৰু পানী, নিমখ আৰু এনেকৈ দুখনমান পিঠা বনাই লৈছোঁ। ৰুটিখনৰ সমানেই হৈছে, চাওকচোন, ৰুটিখনৰ সমানেই হৈছে। আৰু সেয়া ঘূলি ল'লোঁ, একেবাৰে পাতলাকৈ ঘূলিছোঁ, চাওকচোন। মই আপোনালোকক লৰাই দেখাই দিছোঁ এনেকৈ হিলাই কিমান পাতলা হৈছে। আৰু ইয়াত অলপ মই মিঠাতেল দিলোঁ, এই ৰিফাইন নাই দিয়া, মিঠাতেল দিছোঁ। আৰু এনেকৈ আৰু তোমাৰ ৰাতিপুৱাই টিভি, হা, নখ কামি কামি বহি আছা, টিভিটো অফ কৰা। সিজে মানে সিজি সিজিলে আৰু মই কি কৰিম এতিয়া, উলটিয়াই দিম। অকণো লাগি ধৰা নাই, চাওকচোন, সি ধুনীয়াকৈ এৰাই আহিছে। মই গাজৰো পিচি দিব পাৰিলোঁহেঁতেন, গাজৰ, বন্ধাকবি, পিঁয়াজ। পিঁয়াজ দিলে আমাৰ ই বেয়া পায় আকৌ দেই। এইখিনি মই বনালোঁ, নখ নখ আঙুলি কামি কামি থাকিব, গা ধুলা, গা ধুই আহিলা নেকি, ধুলা নে কি কোৱা, আকৌ ধুলো, ধুলো দাঁতকেইটা চাওঁ, ই এইটো দাঁত চাওঁ, এইটো দাঁত হৰিলে, এইটো দাঁত গজিব ন, চাওঁ গজি চানি চাওঁ। মোৰ গা চা ধুৱাই আনিলোঁ, আনি ময়ো অলপ ফ্ৰেছ হৈ আহিলোঁ। আৰু এতিয়া এঘাৰটা বাজিব হ'ল, এওঁ আহি পাবহি এতিয়া অফিচৰ পৰা। আজি হ'ল ছেটাৰডে আৰু কামখিনি এনেকৈ কৰি গৈছোঁ আৰু। এফালে দাইলটো ভাতটো মানে যোগাৰ কৰিছোঁ আৰু লাহে লাহে। দাইলটো এইফালে পাতি দিছোঁ, দাইলটো মানে তেল মাৰিম যে, সেইকাৰণে হালধি নাই দিয়া এতিয়া। হালধি কি দেখাইছা, এই দুডাল দুডাল কি মানে কৈ আছোঁ আপোনালোকক, এই দুডাল দেউতাকে চপষ্টিক যে নুডলছ খোৱা দেউতাকে বনাই দিছে ঘৰত, লাগে এইটো খাই দিয়া ভালকৈ এতিয়া। এই মানে তাক চপষ্টিক লাগে, নুডলছ খোৱা ষ্টিক লাগে। তাৰপিছত বজাৰত বিচাৰিলে মানে কেইখনমানত, তেওঁলোকে ভাল নাপালে মানে, নাপালে, পাইছে যদিও মানে কেনেকুৱা ইয়াত হেৰি থকা এনেকৈ বন্ধ, এই দুটা চাইড বন্ধ, তেনেকুৱা তাক নালাগে মানে, এনেকুৱা লাগে এডাল। তাৰপিছত তেনেকুৱা ষ্টিক নাপালে, তাৰপিছত দেউতাই বোলে বোল মই ঘৰতে বনাই দিওঁ, তাৰপিছত ঘৰতে সি এনেকৈ বনাই দিছিলে ন, খোৱাই হোৱা নাই, খাবই নাজানে। সেইটো আহি পেলাইনি মোক দেখাইছে, মা এইটো মোক খোৱাই নাই। পাকঘৰত আছোঁ, বনাই আছোঁ ভাতটো, ভাতটো বনাবলৈ লৈছোঁ, এটা আহি বনাইছোঁ, ভাল লাগে। কুন্দুলি, কুন্দুলি ভাজিম বুলি ভাবিছোঁ। আহা, বাহিৰলৈ আহিলে তোমাৰ সেইবোৰ আৰু।
এবা গা ধুই গলা আকৌ বাহিৰতকৈ বোকালো লাগে হে আকৌ ধুবলগীয়া হৈছে গা হে এনে কাঁহ চৰ্দি হৈ আছে সি মানে আকৌ বাহিৰত মানে এনে গেলা গেলা বোকাবোৰ চুইছেগৈ নহয় বোকা বালি গুড মৰ্ণিং আজি নেক্সট ডে আজি দেওবাৰ আৰু আজি ৰাতিপুৱাটো আৰম্ভ কৰিছোঁ মই গা চা ধুই আহিলোঁ মোৰ চুলিখিনি ধুই দিলোঁ আৰু এতিয়া যাওঁ চাকি তাকি জ্বলাওঁগৈ থাপনাত চুলিখিনি অকণমান ক্লাছ আগতালৈকে মাৰি লৈছোঁ ঠিকে আছে আহি শুই আছে আহি যে হে উঠা আজি দিনটো আকৌ আৰম্ভ কৰিছোঁ বতৰ আজি দেওবৰীয়া বতৰ একদম বেয়া বৰষুণ শুই থকাৰ পৰা বৰষুণ দিয়ে আছে দিয়ে আছে আৰু এতিয়া ৰুটি বনাওঁ ৰুটি বনাব লৈছোঁ সেইফালে বইল মটৰ বনাই দিছোঁ বইল মটৰ মই দেখাম বাৰু আপোনালোকক এনেকৈ মটৰ এনেকুৱা মটৰ এনেকুৱা মটৰ বইল কৰি দিছোঁ অকল বইল বইল বনাম তেল চেল নামাৰোঁ আৰু আটাখিনি মঠি লওঁ অকণমান তেল দি দিওঁ কোকোনাট অইল ৰিফাইন তেলটো নিদিওঁ আটা মঠোতে যে তেল অলপ দিব লাগে মই ৰিফাইন তেল দিয়া নাই সেই কোকোনাট অইল অলপ দি দিছোঁ নিমখটো দি দিওঁ পানী অলপ গৰম কৰি আটাখিনি মঠি লওঁ মই বইল মটৰটো দেখাম বাৰু আপোনালোকক দেই কেনেকুৱা হয় পিছত আগতে সিজি লওক কুকাৰত চিটি মাৰি আছোঁ ৰুটিখনত অকণমান তেল দি দিছোঁ মই কোকোনাট অইল দিয়ে বনাইছোঁ এইটো মানে ঘুগুনিটো বইল হ'ব যে সেইকাৰণে ভাবিলোঁ ৰুটিকেইখন তেল দি বনাওঁ কোকোনাট তেল দি বনাইছোঁ যদিও কিন্তু খাবলৈ আকৌ কেকো আপুনি সোৱাদটো তেনেকৈ হেৰি নাপায় মানে নাৰিকল তেল নাৰিকল তেল লাগিব এনেকুৱা একো নালাগে সোৱাদত একো সোৱাদ নাইকিয়া মানে এইখিনি মোৰ এটা ধোৱা ধোৱা হৈ গ'ল মটৰ এইখিনি মোৰ ৰেডি হৈ গ'ল বইল মটৰ সেই ইয়াত মই ওপৰত পিঁয়াজ দি দিছোঁ আৰু জলকীয়া দি দিছোঁ আৰু ইয়াৰ দেউতাকৰ আৰু ইয়াৰ ল'ৰাটো আহোঁ নাহা এতিয়া মই খাই লওঁ ল'ৰাটোৱে আৰু দেউতাকে খাই গ'ল এই বইল মটৰটোকে বনাইছিলোঁ মই বইল কৰোঁতে পিঁয়াজ আৰু আদা দি দিছিলোঁ নহৰু নাই এতিয়া পিঁয়াজ আৰু আদা দিছিলোঁ আৰু এই বস্তুটো মই শিকিছিলোঁ বাৰ ঘৰত বা মই যেতিয়া বিয়া হোৱা নাছিলোঁ তেতিয়া আমি দুলীয়াজান আহোঁ মোৰ আৰু এগৰাকী বা আছে দুলীয়াজানত বাৰ ঘৰলৈ আহোঁ সদায় ট্ৰেইনত আহোঁ ট্ৰেইনত আহি পাওঁহি 11টা বজাত ৰাতিপুৱা আহোঁতে একো নোখোৱাকৈ আহোঁ আহি পাওঁহি 11টা বজাত তেতিয়া যোৰহাটৰ পৰা দুলীয়াজান আছে ট্ৰেইনত আহি পাই মানে ভিনদৈ বনাই থয় দেই এই ঘুগুনি আৰু ৰুটি ইমানে ভাল লাগে ন আহি খাওঁহি গতিকে সেই টেষ্টটো বেলেগ আছিলে একদম বনাই থ'ব এগাল এগাল একদম ৰুটি আৰু ঘুগুনি পূৰা বইল মটৰ বইল আৰু এনেকৈ পূৰা দি দিয়ে আৰু বৰ ভাল লাগে খায় গতিকে সেই তেনেকৈ সেইটো ষ্টাইলতে বনালোঁ আচলতে এইটো মই বাহঁতৰ ভিনদৈৰ পৰা শিকিছিলোঁ সেই ষ্টাইলটোতে বনাইছিলোঁ আজি খাবলৈ ভাল হৈছে আপোনালোকেও খাই চাব দেই এবাৰ আৰু এইফালে অকল টিভি চোৱা টিভি চোৱা টিভি চোৱা অকল টিভি চোৱা আজি বতৰটো বহুত বেয়া মই আপোনালোকক বতৰটো দেখাই আছোঁ বৰষুণ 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 ৰাতিপুৱা শুই উঠিব পৰাই বৰষুণ পূৰা
আৰু বৰষুণৰ বতৰত ওলোৱা চৰাইটো হ'ল এইটো খুব ওলাই সোমাই গ'ল ডাউক। আজি দেওবাৰ বুলি এয়া পৰ্ক আনিলে, এইখিনি বইল কৰি থৈছোঁ মই।